নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, লগতে মোৰ আই মাতৃসকল, কেনে আছে আপোনালোক? আশা কৰোঁ ভালে আছে। আজি আমি কথা পাতিম গৰম দিনৰ কাৰণে কেইটামান ঠাণ্ডা ঘৰুৱা ফেচ পেকৰ বিষয়ে। গৰম দিন আহিল, হয়নে নহয় বন্ধু বান্ধৱীসকল? গৰম দিনত ঘৰৰ পৰা ওলোৱাৰ লগে লগে গাত ৰ'দ পৰে আৰু ছালবোৰ ক'লা হয়, আৰু কেতিয়াবাতো বেছিকৈ ৰ'দত ওলোৱাৰ বাবে আমাৰ চেহেৰা একেবাৰে ক'লা হৈ যায়। গৰম দিনত ঠাণ্ডা বস্তু যেনেকৈ তৰমুজ, দৈ, নেমু, মৰখ এইবোৰ ব্যৱহাৰ কৰিব লাগে আৰু বেছিকৈ পনীয়া বস্তু ব্যৱহাৰ কৰিব লাগে। আহক জানো গৰমৰ পৰা বাচি থাকিবৰ কাৰণে কি কি ঘৰুৱা ঠাণ্ডা ফেচ পেক আপোনালোকে ব্যৱহাৰ কৰিব লাগে তাৰ বিষয়ে জানি লওঁ। ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ভিডিঅ'টোৰ তলত যি ৰেড কালাৰৰ ছাবস্ক্ৰাইব বাটন আছে প্ৰেছ কৰিব, লগতে মোৰ ভিডিঅ'টো পাই থাকিবৰ কাৰণে বেল আইকনটো প্ৰেছ কৰি দিব, আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইকো কৰি দিব। আহক তেন্তে ভিডিঅ'টি আৰম্ভ কৰোঁ আমি। প্ৰথম ফেচ পেকটো হ'ল পকা আমৰ ফেচ পেক। আপোনালোকে কি কৰিব, এটা পকা আম ল'ব, তাৰপিছত আপোনালোকে সেই পকা আমৰ আপোনালোকে ৰস ভালদৰে ওলাই ল'ব। তাৰপিছত আপোনালোকে তাতে 2 চামুচমান ঠাণ্ডা গাখীৰ মিহলাব। তাৰপিছত আপোনালোকে ভালদৰে এটা পেষ্ট বনাই ল'ব। বনাই লওঁ আপোনালোকে কি কৰিব, আপোনালোকে চেহেৰাত ভালদৰে লগাই ল'ব। তাৰপিছত লগাই লওঁ আপোনালোকে কমেও 15 মিনিটমান থ'ব। তাৰপিছত আপোনালোকে ঠাণ্ডা পানীৰে মুখখিনি ধুই দিব। এনেকুৱা কৰিলে চাব আপোনালোকৰ মুখখন আপোনালোকৰ একদম ঠাণ্ডা ঠাণ্ডা লাগি থাকিব। দ্বিতীয় ফেচ পেকটি হ'ল তৰমুজ আৰু দৈ। তৰমুজ আমি সকলোৱে জানো পেটৰ কাৰণে বহুত উপকাৰী। তৰমুজে পেট চাফা কৰে আৰু পেট ঠাণ্ডা কৰি ৰাখে। আপোনালোকে কি কৰিব, তৰমুজ আপোনালোকে লৈ ল'ব, তাৰপিছত আপোনালোকে মিক্সিত গুড়া কৰি ল'ব আৰু তাত আপোনালোকে দৈ মিহলাই এটা পেষ্ট বনাব। পেষ্ট বনাই আপোনালোকে মুখত 1/2 ঘণ্টামান লগাই থ'ব। তাৰপিছত যেতিয়া শুকাই যাব সেই ফেচ পেকটো মুখত আপোনালোকে, তাৰপিছত ঠাণ্ডা পানীৰে মুখখিনি ধুই দিব। এনেকুৱা কৰিলেও আপোনালোকৰ যি মুখৰ আপোনালোকে একদম ফ্ৰেছ ফ্ৰেছ লাগিব আৰু আপোনালোকৰ চেহেৰা আপোনালোকৰ ঠাণ্ডা হৈ থাকিব। আৰু যদি আপোনালোকৰ শালমনৰ সমস্যা আছে সেই সমস্যাটো আপোনালোকৰ দূৰ হ'ব। তৃতীয় ফেচ পেকটি হ'ল নেমুৰ ফেচ পেক। আপোনালোকে নেমুৰ ফেচ পেকো ব্যৱহাৰ কৰিব পাৰে গৰম দিনত। আপোনালোকে কি কৰিব, আপোনালোকে ক'ৰবাত যোৱাৰ আগতে আপোনালোকে এই ফেচ পেকটো ব্যৱহাৰ কৰিব পাৰে। এনেকুৱা কৰিলে কি হ'ব, আপোনালোকে যেতিয়া আপোনালোকে ৰ'দত ওলাব সেই ৰ'দে আপোনালোকক ইমান এফেক্ট নকৰে। আপোনালোকে কি কৰিব, নেমুৰ ৰস ওলাই ল'ব, তাত আপোনালোকে 1 চামুচমান মৌ ৰস মিহলাব। তাৰপিছত এটা পেষ্ট বনাই আপোনালোকে মুখত 20 মিনিটমান লগাই থ'ব। যেতিয়া শুকাই যাব তাৰপিছত আপোনালোকে ঠাণ্ডা পানীৰে মুখখিনি ধুই দিব। এনেকুৱা কৰিলে আপোনালোকৰ চেহেৰাৰ উজ্জ্বলতাও আহিব আৰু যদি আপোনালোকৰ চেহেৰাত লেতেৰা আছে সেই লেতেৰাবোৰো চাফা হৈ যাব। লগতে আপোনালোকৰ যদি হাৰমনৰ সমস্যা আছে সেই সমস্যাটো আপোনালোকৰ দূৰ হ'ব আৰু লগতে আপোনালোকৰ ফেচ ঠাণ্ডা লাগিব। চতুৰ্থ ফেচ পেকটি হ'ল দৈৰ ফেচ পেক। আপোনালোকে দৈৰ ফেচ পেকো ব্যৱহাৰ কৰিব পাৰে গৰম দিনত। আপোনালোকে দৈ ল'ব, দৈ লৈ আপোনালোকে মুখত 1/2 ঘণ্টামান লগাই থৈ দিব। এনেকুৱা কৰিলে আপোনালোকৰ চাব যিসকল বন্ধু বা বান্ধৱীসকলৰ স্কিন অইলি বা তেলিয়া তেওঁলোকে এই উপায়টি কৰিব লাগে। এনেকুৱা কৰিলে তেওঁলোকৰ যি তেলিয়া সেই তেলিয়াবোৰ ওলাই যাব। পঞ্চম ফেচ পেক টিহ টিহৰ ফেচ পেক। আপোনালোকে কি কৰিব, এটা টিহ লৈ ল'ব, টিহ আপোনালোকে ভালদৰে মিক্সিত গুড়া কৰি ল'ব আৰু তাত 2 চামুচমান দৈ মিহলাব। তাৰে এটা ফেচ পেক বনাই আপোনালোকে মুখত 1/2 ঘণ্টামান লগাই থ'ব। যেতিয়া সেই ফেচ পেকটো আপোনালোকৰ মুখত শুকাই যাব তাৰপিছত আপোনালোকে ঠাণ্ডা পানীৰে মুখখিনি ধুই দিব। এনেকুৱা কৰিলেও আপোনালোকৰ যি মুখখন বা আপোনালোকৰ ফেচখন আপোনালোকৰ ঠাণ্ডা হৈ থাকিব, লগতে আপোনালোকৰ চেহেৰা উজ্জ্বলতা আহিব। এয়া আছিলে গৰম দিনৰ কাৰণে ঠাণ্ডা ঘৰুৱা ফেচ পেক। গতিকে যদি আপোনালোকক মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেন্তে কমেণ্ট কৰি জনাব, বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব। গতিকে আজিৰ ভিডিঅ'টোত ইমানেই। কাইলৈ মই আপোনালোকৰ ওচৰত আন এটা হেল্ডি ভিডিঅ' লৈ আহিম। তেতিয়ালৈ আপোনালোকে ভাল খাওক আৰু সুস্বাস্থ্য হৈ থাকক। ধন্যবাদ।